Hello everyone. Last video to তোমালোকক অনুশীলনী 3.12 শিকাইছিলো আজি আমি তাৰ পিছৰ পৰা আৰম্ভ কৰিম এতিয়া আছে তোমাৰ ৰৈখিক সমীকৰণ এজোৰ সমাধানৰ লৈখিক পদ্ধতি মানে লৈখিক পদ্ধতিৰে আমি দুটা সমীকৰণৰ কেনেকৈ সমাধান উলিয়াব পাৰিম মানে x আৰু y ৰ ভ্যালু কেনেকৈ উলিয়াব পাৰিম আৰু তেনেকুৱা ধৰণৰ দুটা সমীকৰণৰ পৰা পোৱা লেখটো তোমাৰ সমান্তৰাল হ'বনে মিলি যাবনে কটাকটি কৰিব এনে ধৰণৰ বস্তুবিলাক আমি আজি শিকিম এতিয়া আহা কেনেকৈ সেইবিলাক আমি বুজিব পাৰিম এতিয়া তোমালোকৰ দুটা সমীকৰণ ল'ব লাগিব তুমি যদি এনেকৈ লোৱা যে a1x b1y c1 0 মানে কি যেতিয়া তুমি সমান সমান কিবা কিবি লিখা তেতিয়া এইটো সমীকৰণ হৈ যাব এটা আমাৰ কি দুটা চলকযুক্ত ৰৈখিক সমীকৰণ আছে যেহেতু গতিকে দুটা চলক হ'ব লাগিব এটা এটা চলক x হ'ল আৰু এটা চলক y হ'ল এটা a b আৰু c কিন্তু a1 b1 c1 ধৰিছো মানে কি এইটো ফাৰ্ষ্টৰ সমীকৰণটো ধৰিছো যেটো মানে আমাৰ ফৰ্ম হয় মানে গঠন হয় তেনেকুৱা ধৰণৰ ইয়াতে তোমাৰ a b c এইবিলাক কি কিবা এটা সংখ্যা ধৰ যেনেকৈ লিখিছো 2x 3y এনেকুৱা ধৰণৰ লিখিছিলো সো এইবিলাক 1 2 3 4 এনেকুৱা ধৰণৰ নিৰ্দিষ্টটো আমি ধৰিব নোৱাৰি সেই কাৰণে আমি a b c এনেকুৱা ধৰিছো তেনেকৈ a2x b2y c2 এটা মানে কি সেকেন্ডটো সমীকৰণ এটো a2 b2 আৰু c2 ধৰিছো সেকেন্ডটো সমীকৰণত সো ইয়াৰ পৰা আমি কেনেকৈ আমি ক'ব পাৰিম যে লেখটো এটা কেনেকুৱা ধৰণৰ হ'ব বা লেখৰ পৰা আমি কেনেকুৱা সমাধান পাব পাৰিম এটা সমাধান পাব পাৰিম না এটাতকৈ বেছি পাব পাৰিম বা কোনো সমাধান নাপাম এনেকুৱা ধৰণৰ মানবিলাক আমি কিছুমান সৰু ফৰ্মুলাতে আমি পাই যাম যেনেকুৱা চোৱা এবার আমি তিনিটা টার্ম পাম যে a1/a2 নট ইকুয়াল মানে কি b1 লগত বা c1 লগত নিমিলিব পাৰে সো নট ইকুয়াল b1/b2 এনেকুৱা এইটো এটা টার্ম পাম সেকেন্ড টার্ম পাম a1/a2 ইকুয়াল b1/b2 ইকুয়াল c1/c2 এইটো কোনটোত কি বুজায় মই কৈ আছো মই আগতে টার্মবিলাক লিখিছো ফৰ্মুলাবিলাক লিখিছো এইটো এটা আমি ফৰ্মুলা পাম বা এনেকুৱা ধৰণৰ এটা টার্ম পাম আৰু থাৰ্ডটো পাম a1/a2 ইকুয়াল b1/b2 এইটো a1/a2 লগত b1/b2 তোমাৰ সমান হ'ব বাট এই দুটাৰ লগত c1/c2 টো সমান নহয় এনেকুৱা ধৰণৰ তিনিটা আমি টার্ম পাম সো এইটোত কি বুজায় মই তোমালোকক এতিয়া শিকাই আছো সো এটা তুমি তোমালোকে চাব পাৰা যে a1/a2 নট ইকুয়াল b1/b2 তাৰ মানে a1/a2 b1/b2 সমান নহয় কেনেকৈ সমান নহয় হেতু মই তোমালোকক দেখাম আগতে এইটো কৈ আছো যে এটা বিন্দুত কটাকটি কৰে মানে কি ইয়াৰ পৰা যেটো মানে লেখ হ'ব হেতু তোমালোকৰ এটা বিন্দুত কটাকটি কৰিব আৰু এটা সমাধান থাকিব মানে হেতুৰ পৰা যোন দুটা আমি সমীকৰণ পাম যেনেকৈ এইটো এনেকুৱা ধৰণৰ দুটা সমীকৰণ পাম সেই দুটাৰ এটাই সমীকৰণ থাকিব মানে বেলেগ আৰু সমীকৰণ সমাধান নাথাকে এটা সমাধান থাকিব আৰু এই সমীকৰণ দুটা কি সংগত হ'ব এটি কেনেকৈ হয় তোমালোকক দেখাই আছো মই এইটোৰ ক্ষেত্ৰত a1/a2 নট ইকুয়াল b1/b2 এইটো তোমালোকক কেনেকুৱা হয় মই দেখাই আছো যে এইটোৰ ক্ষেত্ৰত যদি আমি এনেকুৱা যদি দুটা সমীকৰণ ধৰো যেনেকুৱা মই তোমালোকক দেখাই আছো 2x - 3y + 4 এটা সমীকৰণ ধৰিছো আৰু এটা 4x - 12y ইকুয়াল তুমি সরি +8 ইকুয়াল 0 এই দুটা সমীকৰণ চোৱা এতিয়া তোমাৰ কি হয় এইটো যেটো আছে 2 হ'ব তোমাৰ a1 মানে কি এইটো ফাৰ্ষ্টৰ যোনটো সমীকৰণ থাকিব হেতু 1 ৰ কেটা হ'ব 1 ৰ সিৰিজ হ'ব আৰু সেকেন্ডৰ যোনটো সমীকৰণ থাকিব হেতু 2 ৰ সিৰিজ হ'ব যেনেকৈ এইটো x ৰ যোনটো হক থাকিব হেতু 1 1 হ'ব y ৰ যোনটো হক থাকিব হেতু তোমাৰ b হ'ব x ৰ হকটো হ'ব a y ৰ হকটো হ'ব b আৰু যোনটো ধ্ৰুবক থাকিব হেতু হ'ব তোমাৰ c এনেকুৱা a1 ইকুয়াল হ'ব 2 b1 ইকুয়াল কি ধৰিব পাৰি তুমি 3 নহয় -3 ধৰিব লাগিব মাইনাস থাকিলে তোমাৰ মাইনাস ধৰি ল'ব লাগিব -3 তখন কি +2 হ'ব কিন্তু +2 আমাৰ নিদিলেও হয় তেনেকুৱা c1 ইকুয়াল হ'ব 4 তেনেকুৱা a2 লিখা a2 ইকুয়াল 4 b2 হ'ব -12 and c2 হ'ব 8 এটা a1/a2 তুমি কৰিছা a1/a2 এনেকুৱা আমাৰ কৰা হয় মানে প্ৰববিলাক এনেকৈ কৰা হয় a1/a2 ইকুয়াল কি হ'ব a1 আছিল তোমাৰ 2 আৰু a2 আছিল 4 এটা যদি তুমি সৰু কৰা তেনেহলে 1/2 এটা 2 দি কাটিলে 1 আৰু 2 দি কাটিলে 2 হ'ব এতে হ'ব 2 তেনেহলে 1/2 হৈ গল a1/a2 এতে b1/b2 সব b1/b2 b1/b2 কৰিলে
b1 বাই b2 কৰি চোৱা b1 আছিল তোমাৰ -3 আৰু b2 আছিল -12 এইটো কৰিলে মাইনাছ মাইনাছ কেঞ্চেল হ'ব এইটো তুমি 3 দি কাটিলে 1 হ'ব আৰু 3 দি কাটিলে 4 হ'ব তেনেহ'লে 1/4 এতিয়া চোৱা a1 বাই a2 আৰু b1 বাই b2 তোমাৰতো ছেম হোৱা নাই এইটো তোমাৰ ছেম হোৱা নাই গতিকে তোমাৰ এনেকৈ লিখিব পাৰা a1 বাই a2 নট ইকুৱেল b1 বাই b2 এনেকুৱা ধৰণে আমি পৰীক্ষা কৰিব পাৰোঁ তেনেকুৱা ধৰণে হ'লে এইটো সমীকৰণ চোৱা এই সমীকৰণ দুটাৰ আমিতো জানো যে দুটা সমীকৰণৰ পৰা আমি দুটা লেখ পাম এই লেখৰ পৰা আমি সমাধানটো ওলাব পাৰিম এইটো সমীকৰণৰ যোনটো লেখ হ'ব সেই লেখটো তোমাৰ এটা বিন্দুত কাটিব আৰু এই সমীকৰণৰ পৰা তোমাৰ এটাই সমাধান ওলাব তাৰমানে এক্সৰ মানো এটা ওলাব আৰু ৱাই মানো এটা ওলাব তাৰমানে এটাৰ বেছি আৰু সমাধান আমাৰ নোলায় বা মানবিলাক নোলায় আৰু এই সমীকৰণটো তোমাৰ সংগত সমীকৰণ বুলি কোৱা হ'ব বা সমীকৰণটো তোমাৰ সংগত বুলি কোৱা হ'ব এইটো আমাৰ a1 বাই a2 নট ইকুৱেল b1 বাই b2 এনেকুৱা আমি প্ৰুভ কৰিব পাৰিম পিছলৈ তোমালোকৰ অংকবিলাক আহিব এক্সাৰচাইজত যে এইটো সংগত নে অসংগত বা এটা কেইটা বিন্দুত কাটিব বা এইটো সমাধান কেইটা এনেকুৱা ধৰণৰ অংকবিলাক তোমালোকক ওলাব দিব বা সংগত অসংগত এইবিলাক আমাৰ দেখাব দিব চ' এনেকৈ আমি ওলাই দিলে হৈ যাব নেক্সটটো চোৱা তুমি a1 বাই a2 ইকুৱেল b1 বাই b2 ইকুৱেল c1 বাই c2 মানে কি তিনিওটাৰ অনুপাত তোমাৰ সমান আছে তিনিওটা অনুপাত সমান হ'লে তোমাৰ কি হ'ব মিলি যায় মানে কি যোন দুটা তোমাৰ লেখ হ'ব মানে লেখ দুটা যেনেকুৱা আগতে তোমালোকক শিকাইছোঁ মানে দুটা লেখ হয় যেনেকুৱা এইটো এটা লেখ হৈছিল এইটো এটা লেখ হৈছিল এই লেখটো কি হ'ব তোমাৰ মিলি যাব এনেকুৱা ধৰা লেখ চিত্ৰ আছে এটা লেখ হ'ল এইটো আৰু এইটোৰ লগত আৰু এটা তোমাৰ লেখ এনেকুৱা মিলি যাব এইটোৰ লগত একবাৰ মিলি যাব আৰু এইটো আগত যে হৈছে এইটো নট ইকুৱেল b1 বাই b2 এইটো কটাকটি কৰিব মানে এটা মিনিট এনেকৈ কটাকটি কৰিব এনেকুৱা ধৰণৰ হয় আৰু এইটো মিলি যাব মানে কি এইটো এটা ধৰা লেখ হ'ল এইটো ইয়ালৈকে শেষ কিন্তু আৰু এটা যে লেখ হ'ব এইটোৰ ওপৰৰে যাব সেইটো হ'ল মিলি যোৱা বুজায় এনেকুৱা ধৰণৰ মিলি যায় মানে কি লেখ দুটা মিলি যায় অসীম সংখ্যক সমাধান থাকিব মানে কি বহুত সমাধান থাকিব মানে এক্সৰ মানো বহুত ওলাব পাৰে ৱাইৰ মানো বহুত ওলাব পাৰে এনেকুৱা ধৰণৰ আৰু সংগত মানে কি মানে এই সমীকৰণ দুটাৰ সমাধান আছে এনেকুৱা এতিয়া আমি প্ৰুফ কৰি চাওঁ এইটো আমি এতিয়া প্ৰুফ কৰিম a1 বাই a2 ইকুৱেল b1 বাই b2 ইকুৱেল c1 বাই c2 মানে কি তিনিওটা ৰেচিঅ' যে সমান হয় এইটো আমি তোমালোকক প্ৰুফ কৰি দেখাম চ' এতিয়া a1 b1 c1 এইটো আমি লিখিব পাৰিম a1 তোমালোকে কোৱা কি হ'ব 6 b1 হ'ব এইটো তোমাৰ 1ৰ 6টো হ'ব ইয়াতে কি অনলি y আছে মানে কি তুমি এইটো 1 বুলি লিখিব পাৰা তাৰমানে 1 এটা ইনটু হৈ আছে চ' 1 আৰু c1 হ'ব তোমাৰ -5 তেনেদৰে a2 হ'ব তোমাৰ 3 b2 চ' y/2 আছে y/2 মানে কি 1/2 লিখিব পাৰা মানে কি y লগত 1 এটা ইনটু হৈ আছে চ' ইকুৱেল 1/2 আৰু c2 তুমি -2.5 এতিয়া তুমি এইবিলাক কৰি চোৱা a1 বাই a2 কৰিলে কি হ'ব 6/3 এইটো কৰি কেলকুলেশ্যন কৰিলে 2 হ'ব আকৌ b1 বাই b2 কৰিলে 1/2 এইবিলাক তোমালোকক শিকাইছিলোঁ কেনেকৈ কৰিব লাগে ভগ্নাংশৰ মাজত ভগ্নাংশ থাকিলে তোমাৰ ওপৰতো তোমাৰ ছেম থাকিব 1 থাকিব তেনেহ'লে তলতো তোমাৰ চেঞ্জ হৈ যাব মানে কি ওপৰতো তলত যাব আৰু তলতো ওপৰত যাব মানে 2/1 মানে কি 2 বুলি লিখিব পাৰা চোৱা সকলো সংখ্যাৰ তাত মনে 1 এটা হৰণ হৈ থাকে চ' 2/1 মানে 2 বুলি লিখা এটা লাইন তোমালোকক লিখি দিছোঁ 1 × 2 এনেকৈ লিখিব পাৰা 1 × 2 মানে কি 2 চ' এইটো মিলি গ'ল আকৌ চোৱা থাৰ্ড নম্বৰটো মিলে নেকি যে c1/c2 -5 আছে -2.5 আছে এতিয়া -5ৰ মাজত 2.5টো কেইবাৰ যাব তোমাৰ 2 বাৰ যাব এইটো মাইনাছ কেঞ্চেল হ'ব দেন 2 হ'ব চ' a1 বাই a2 ইকুৱেল হৈছে a1 বাই a2 2 ওলাইছে b1 বাই b2 2 ওলাইছে c1 বাই c2 2 ওলাইছে চ' গোটেইকেইটা মিলি গ'ল এতিয়া এনেকুৱা লিখিব পাৰা a1 বাই a2 ইকুৱেল b1 বাই b2 ইকুৱেল c1 বাই c2 চ' গোটেইকেইটা মিলি গ'ল চ' এইটো যেনেকুৱা গ্ৰাফ হ'ব এইটো যিটো তোমাৰ গ্ৰাফ হ'ব সেই গ্ৰাফটো তোমাৰ এইটো ধৰণৰ নহয় এইটো সমীকৰণৰ এইটো ধৰা গ্ৰাফ এইটো হৈছে এইটো সমীকৰণৰ গ্ৰাফ এইটো হৈছে আৰু এইটো সমীকৰণৰ গ্ৰাফ ইয়াতে হৈছে বা য'তেই হওক মানে এইটো হৈছে মানে কি এই গ্ৰাফটো তোমাৰ অকলকে এটা আনটোৰ ওপৰলৈ যাব মানে মিলি যাব এটা আনটোলৈ মিলি যাব এনেকুৱা ধৰণৰ গ্ৰাফ হ'ব চ' এইটো আছে যেনেকুৱা লিখিছোঁ যে মিলি যায় মানে কি গ্ৰাফ দুটা মিলি যায় অসীম সংখ্যক সমাধান থাকে মানে কি এইটো সমাধান এক্সৰ মান অসীম সমাধান থাকিব আৰু সমীকৰণ দুটা সংগত হ'ব এইবিলাক তোমালোকে মনত ৰাখিবা কোনটোত কি হয় মিলি যায় অসীম সমাধান থাকে বা কেইটা সমাধান থাকে সংগত নে অসংগত এতিয়া থাৰ্ডটো দেখাইছে a1 বাই a2 b1 বাই b2 নট ইকুৱেল c1 বাই c2 এইটো মানে কি বুজায়
এনেকুৱা দুটা সমীকৰণ যদি দিয়া থাকে যে 4x প্লাছ 12y প্লাছ 16 ইকুৱেল 0 আৰু এটা সমীকৰণ আছে x প্লাছ 3y মাইনাছ 4 ইকুৱেল 0, এনেকুৱা যদি সমীকৰণ দুটা দিয়া থাকে তেনেহ'লে a1 b1 ওলাই লোৱা। a1 ইকুৱেল আছে 4, b1 দিয়া আছে 12, c1 দিয়া আছে 16, a2 দিয়া থাকিব তোমাৰ ইয়াতে x আছে অনলি তেনেহ'লে 1 হ'ব, আৰু b2 দিয়া আছে তোমাৰ 3 আৰু c2 তুমি -4। এই ক্যালকুলেট কৰি চোৱা a1 বাই a2 কৰিলে কি হ'ব 4/1, তাৰমানে কি 4 লিখিব পাৰা। ইয়াতে কৰিছোঁ b1 বাই b2 কৰিলে 12/3, মানে কি 12/3 মানে কি 12 মাজত 3 তোমাৰ 4 হ'ব, 4বাৰ যাব। আকৌ c1 বাই c2, তো c1 16/-4, চোৱা 16/-4 কৰিলে কি হ'ব -4 এনচাৰ আহিব। কিন্তু a1 বাই a2 আহিছে 4, b1 বাই b2 আহিছে 4, কিন্তু c1 বাই c2 4 অহা নাই, -4 আহিছে। গতিকে a1 বাই a2 b1 বাই b2 লগত c1 বাই c2 নিমিলে, এইটো তোমাৰ বেলেগ হ'ব। এতেকে a1 বাই a2 ইকুৱেল b1 বাই b2, যেহেতু a1 বাই a2 আৰু b1 বাই b2 সেম আছে, এতিয়া নট ইকুৱেল c1 বাই c2 এনেকুৱা হ'ব, c1 বাই c2। চ' এনেকুৱা ধৰণৰ সমীকৰণৰ এনেকুৱা যদি ফৰ্ম আহি যায় তেনেহ'লে সমীকৰণটোৰ সমান্তৰাল হ'ব। তাৰমানে কি এইটো যদি গ্ৰাফ হয়, ধৰা এনেকুৱা গ্ৰাফ হৈছে এইটো এটা ৰেখা যদি এইপিনে যায় আৰু ৰেখা তোমাৰ এইপিনে যাব, মানে কি ইয়াতে যাওক মানে কি সমান্তৰাল হ'ব। সমান্তৰাল মানেতো তোমালোকে গম পোৱা, মানে কি য'ত এইটোৰ দুটা বিন্দু ইয়াৰে দুটা বিন্দু মানে কি এই ৰেখা দুডাল তোমাৰ কেতিয়াও লগ নালাগে, এতিয়া সমান্তৰালভাৱে যায়ে থাকিব। সমান্তৰাল মানে কেতিয়াও লগ নালাগে আৰু এনেকুৱা ধৰণৰ হ'ব। তো তোমালোকে এইবিলাক বুজি পালা? কিতাপত ভালদৰে দিয়া আছে ৰেখা দুডাল মাত্ৰ এটা বিন্দুত কটাকটি কৰে, এই ক্ষেত্ৰত সমীকৰণটো এটা অদ্বিতীয় সমাধান আছে আৰু সমীকৰণটো সংগত। মানে যদি এটা বিন্দুত কটাকটি কৰে তেনেহ'লে সমীকৰণটো এটা অদ্বিতীয় সমাধান আছে। অদ্বিতীয় সমাধান মানে কি এটা সমাধান, অদ্বিতীয় মানে কি দ্বিতীয় নহয়, অদ্বিতীয়, তেনেহ'লে এটা সমাধান আছে। এইবিলাক বুজি ল'বা। ৰেখা দুডাল সমান্তৰাল হ'ব পাৰে, যদি ৰেখা দুডাল যদি সমান্তৰাল হয় এই ক্ষেত্ৰত সমীকৰণৰ কোনো সমাধান নাই, মানে কি সমান্তৰাল হ'লে যেনেকুৱা কৈছিলোঁ, সমান্তৰাল হ'লে এই ক্ষেত্ৰত তোমাৰ কোনো সমাধান নাই আৰু সমীকৰণটো সংগত নহয়। ৰেখা দুডাল যদি মিলি যায় যদি যে ৰেখা দুডাল মিলি গ'ল মানে সমীকৰণৰ যোনটো লেখ হ'ব, লেখটো মিলি গ'লে এই ক্ষেত্ৰত সমীকৰণৰ অসীম সংখ্যক সমাধান থাকিব, মানে অসীম সংখ্যক সমাধান থাকিব আৰু এই পৰিস্থিতিটো এটা তোমাৰ সংগত। এনেকুৱা ধৰণে এইটো দিয়া আছে তোমাৰ, এইটো আৰু এইটো যেনেকুৱা আছে তোমাৰ, এইটো তুমি কেলকুলেট কৰি চালে তোমাৰ ৰেখা দুডাল ছেদ কৰে, মানে কি এটা বিন্দু কাটিব a1 বাই a2 নট ইকুৱেল b1 বাই b2 হ'ব। এইটোৰ ক্ষেত্ৰত এইটো ৰেখা দুডাল মিলি যায়, এইটো a1 বাই a2 ইকুৱেল b1 বাই b2 ইকুৱেল c1 বাই c2 হ'ব। এইটো তুমি কটাকটি কৰিলে মানে কি 2/4 হ'ব, 2/4 হ'লে 1/2 হ'ব। তাৰপিছত 3/6 হ'লেও তোমাৰ 3/6 কৰিলে হাফ হ'ব, আৰু 9/18 কৰিলে কি এইটো তোমাৰ এনচাৰ হাফ আহিব। চ' এইটো ৰেখা দুডাল মিলি যাব, তাৰমানে a1 বাই a2 ইকুৱেল b1 বাই b2 ইকুৱেল c1 বাই c2 হ'ব এনচাৰ। তেনেদৰে এইটো হ'ব তোমাৰ, চ' এইটো 1 আছে, এইটো 2 আছে, তেনেকৈ হাফ হ'ব, এইটো 2 আছে, এইটো 4 আছে। চ' এইটো তোমাৰ 2/4, এইটো তোমাৰ হাফ হ'ব। চ' a1 বাই a2 ইকুৱেল b1 বাই b2 হ'ল। কিন্তু ইয়াতে -4 আছে, ইয়াতে -12 আছে, গতিকে এইটো 1/3 হ'ব। এইটো 1/2 আছে, 1/3 হ'ব, গতিকে a1 বাই a2 ইকুৱেল b1 বাই b2, কিন্তু নট ইকুৱেল c1 বাই c হ'ব। গতিকে ৰেখা দুডাল সমান্তৰাল, এনেকুৱা ধৰণৰ। তোমাৰ এনে ইয়াতে তোমাৰ চাৰ্ট এটা দিয়া আছে, চাৰ্টটো তোমালোকে ইয়াৰ পৰা চাই ল'বা। তাৰপিছত এনে এটা সমীকৰণ দিয়া আছে, গতিকে a1 বাই a2 তোমাৰ কি আছে 1/3 আছে, আৰু b1 বাই b2 তোমাৰ -2/4 আছে। গতিকে 1/3 আৰু -2/4 টো তোমাৰ সেম নহয়, গতিকে a1 বাই a2 নট ইকুৱেল b1 বাই b2 এইটো দিয়া আছে যে এইখিনি যে লৈখিক প্ৰদৰ্শন কৰিলে ৰেখা দুডাল কটাকটি কৰিব। আৰু বীজীয় বিশ্লেষণ সঠিককৈ এটা সমাধান থাকিব, মানে অদ্বিতীয় এটা সমাধান থাকিব। তাৰপিছত চোৱা এইটো এটা সমীকৰণ দিয়া আছে 2 নম্বৰত, এইটো সমীকৰণত a1 বাই a2 তোমাৰ 1/4 দিয়া আছে, আৰু b1 বাই b2 দিয়া আছে 2/4 দিয়া আছে, b1 বাই b2 3/6। এতিয়া তুমি যদি কটাকটি কৰা তেনেহ'লে কি 1/2 পাবা, এইটো 1/2 পাবা, আৰু -9/-18 দিয়া আছে, এইটো যদি তোমালোকে কটাকটি কৰা তেতিয়া 1/2 পাবা। গতিকে a1 বাই a2 b1 বাই b2 ইকুৱেল c1 বাই c2 এইটো মিলি গৈছে। এই ক্ষেত্ৰত কি লৈখিক প্ৰদৰ্শন চোৱা, এইটো অনুপাতৰ ৰিজনিবিলাক দিয়া আছিল, এইবিলাকক কয় অনুপাতৰ ৰিজনি। তোমাক যদি ওলাব যে অনুপাতৰ ৰিজনিবিলাক ওলোৱা, যে অনুপাতৰ ৰিজনিবিলাক কেনেকুৱা, তেনেকৈ a1 বাই a2 নট ইকুৱেল b1 বাই b2 বা a1 বাই a2 b1 বাই b2 এইবিলাক কি ওলাই দেখাব লাগিব, এইবিলাক অনুপাতৰ ৰিজনি। আৰু লৈখিক প্ৰদৰ্শন এইটো কি হ'ব, এতিয়া তোমাক যদি কোৱা যে অনুপাতৰ ৰিজনি হিচাপে লৈখিক প্ৰদৰ্শন উলিওৱা, লৈখিক প্ৰদৰ্শন তোমাৰ হ'ব এনেকুৱা মিলি যোৱা দুটা ৰেখা হ'ব, এনেকুৱা অসীম সংখ্যক সমাধান থাকিব। আৰু বীজীয়
বীজৰ বিশ্লেষণ হ'ব অসীম সংখ্যক সমাধান। এনেকুৱা এইটো দিয়া আছে তোমাৰ a1/a2 তোমাৰ এইটো এই দুটা সমীকৰণ a1/a2 তোমালোকে শিকাইছোঁ a1/a2 b1/b2 কেনেকৈ ওলায় এবাৰ তোমালোকে ভালদৰে শিকি ল'বা ফাৰ্ষ্টৰ পৰা। a1/1/2 দিয়া আছে b1/b2 2/4 দিয়া আছে, গতিকে এইটো কটাকটি কৰিলে 1/2 আহি যাব, কিন্তু c1/c2 চোৱা -4/12 মানে কি 1/3 আহি যাব, গতিকে a1/a2 এইটো অনুপাত দুজনী আছে a1/a2 ইকুৱেল b1/b2 নট ইকুৱেল c1/c2, গতিকে লৈখিক প্ৰদৰ্শন হ'ব সমান্তৰাল ৰেখা হ'ব আৰু কোনো সমাধান নাথাকে, এনেকুৱা ক্ষেত্ৰত কোনো সমাধান নাথাকে। আৰু দিয়া আছে ইয়াতে যে পৰস্পৰ কটাকটি কৰে, মানে লেখাৰ যদি পৰস্পৰ কটাকটি কৰে তেনেহ'লে এনেকুৱা ধৰণৰ হ'ব, ফৰ্মটো এনেকুৱা ধৰণৰ হ'ব a1/a2 নট ইকুৱেল b1/b2, আৰু ৰেখাটো যদি মিলি যায় তেনেহ'লে হ'ব a1/a2 ইকুৱেল b1/b2 ইকুৱেল c1/c2, এনেকুৱা ধৰণৰ হ'ব। আৰু ৰেখাটো যদি সমান্তৰাল হয় গতিকে a1/a2 ইকুৱেল b1/b2 নট ইকুৱেল c1/c2, এনেকুৱা ধৰণৰ হয়। চ' আজিৰ ভিডিঅ'টোত ইমানখিনি, নেক্সট ভিডিঅ'ত তোমালোকে উদাহৰণবিলাক কৰি তোমালোকক দেখাই দিম, আৰু তোমালোকে এই যিমানখিনি শিকালোঁ তাৰ পৰা তোমালোকে এইবিলাক তোমালোকে কৰিবই পাৰিবা। এইবিলাক তোমালোকে দিয়া আছে, তোমাৰ সংগত ওলাব দিছে, ইয়াতে মানে অনুপাতবিলাক ৰিজাই a1/a2 b1/b2 এইবিলাক ৰিজাই প্ৰায় তোমালোকক কৰিব দিছে। চ' এইটো তোমালোকে এমনি পাৰি যাবা। ইয়াতে দিয়া আছে মানে লেখত তোমাৰ এটা বিন্দু কাটিব নে সমান্তৰাল হ'ব নে লগ হ'ব, তেনেকুৱা a1/a2 b1/b2 c1/c2 তোমালোকে কৰি দি তোমালোকে চাবা, যদি a1/a2 নট ইকুৱেল b1/b2 হয় তেনেহ'লে ৰেখা দুডাল কি কটাকটি কৰিব, যদি গোটেইকেইটা সমান হয় তেনেহ'লে মিলি যাব, আৰু যদি দুটা সমান হয় লাষ্টত অসমান হৈ যায় তেনেহ'লে কি সমান্তৰাল হ'ব, এনেকুৱা ধৰণে তোমালোকে লিখি দিবা। এইবিলাক কৰিবই পাৰিবা, তোমালোকে কৰি ট্ৰাই কৰি চোৱা, পিছলৈ বাৰু মই তোমালোকক কৰাই দিম। চ' আজিৰ ভিডিঅ'টোত ইমানখিনি, থেংক ইউ।